নমস্কাৰ ওয়েলকাম বেক আৰু আজি পুনৰবাৰ দাৰাগাঁৱলৈ যাব ওলাইছোঁ আৰু দাৰাগাঁৱলৈ আগৰ যাওঁতে 5 মেগাপিক্সেল কেমেৰাৰে ফটোগ্ৰাফি কৰিছিলোঁ বা আৰু ভিডিঅ'গ্ৰাফি কৰিছিলোঁ আৰু চাইকেল লৈ গৈছিলোঁ। আজি আমি 4 চকীয়াত গৈ আছোঁ দাৰাগাঁৱৰ দৃশ্য আপোনালোকক যিমান পাৰোঁ সুন্দৰকৈ দৃশ্য ভালকৈ দেখুৱাবলৈ চেষ্টা কৰিম, কাৰণ এইবাৰ এই মোবাইলটো অলপ মেগাপিক্সেলটো বেছি আছে, লগতে কোৱালিটিও বেছি ভাল পাব। গতিকে আহক ভিডিঅ'টো আমি উপভোগ কৰিবলৈ সাজু হৈ লওঁ। Look at this. This is our Baksa. That's why I love this Baksa. Natural beauty of Assam. Cover jadi dunia hai sama iska se Baksa ayo bara. এয়া হল বাক্সাৰ দৃশ্য। বাক্সাৰ মানুহ বুলি কিছুমানে আমাক বেয়া পায়, আমি ইমান ধুনীয়া জেগাত আছোঁ। আমি যিমান বেয়া পালেও আমাক আমি নিজে ভাল পাওঁ। আমাৰ ভাষাক লৈ, আমাৰ ড্ৰেছক লৈ, আমাৰ মানুহক লৈ এই মানে কিছুমানে বেয়া পায়, কিন্তু আমি মজা জেগাত আছোঁ ভাই। ভূস্বৰ্গত আহি পালোঁ, তাকে কয় ভূস্বৰ্গ। ইয়াতে নতুনকৈ মানে ৰেষ্টুৰেণ্টো হৈছে, আপোনালোকে আহিলে এটা ৰেষ্টুৰেণ্টত এনজয় কৰিব পাৰিব, খাব পাৰিব। সুন্দৰ দৃশ্য আপোনালোকে দেখিব পাইছে আৰু ভালকৈ দেখুৱাবলৈ চেষ্টা কৰিম আগলৈ যায়। গতিকে ভিডিঅ'টো চাই থাকক। বৰ্তমান সময় হৈছে 7:30 আৰু লগতে এয়া ভূস্বৰ্গত উপস্থিত আছোঁ বুলি ক'লেও মিছা নহ'ব, কাৰণ ইমান ধুনীয়া ঠাই ৰাতিপুৱা দৰ্শন হৈছে, মনটো কিমান ভাল লাগিছে এয়া প্ৰকৃতিক প্ৰেমী এজনেহে জানিব। মানে এনেকুৱা ভিডিঅ' বনালে কিছুমানে হাঁহে, কিন্তু হাঁহিলেও উপায় নাই। মোৰ ভাল লাগে, যিটো ভাল লাগে কৰি সেইটো কৰিব দিছে। গীতাত আছে, ভাগৱত গীতাত এইবিলাক লিখা আছে। গতিকে মনৰ শান্তিৰ কাৰণে জীৱন দুদিনীয়া, নিজৰ শান্তিৰ কাৰণে ভাল কামবিলাক কৰিলে, যিবিলাক কাম কৰিলে আনৰ অনিষ্ট নহয়, সেইবিলাক কাম কৰিলে একো হেৰি নহয়। মানুহবিলাকেও কৈ থাকিব দিয়ক, বিন্দাছ এনজয় কৰি থাকক নিজৰ লাইফ। এয়া চাওক সুন্দৰ দৃশ্য। Look at this. আমি বৰ্তমান সুন্দৰ জেগাত যাই আছোঁ। বহুত দিনৰ মূৰত আহিলোঁ আজি এই সুন্দৰ ঠাইত। ইয়াতে বঢ়িয়া ফিল্ম শ্বুটিং কৰিব পৰা যায়, কাৰণ ইয়াৰ প্ৰমোট হোৱা নাই এই ঠাইখিনি। আৰে ভাই, এই ইয়াতে ময়ো আহে, গম পা না? হাতী আহে, মই আহে। মই মানে মহ, বাফেলো, elephant and lot of birds here. নদীৰ কুলুকুলু শব্দ লগতে আছে প্ৰাকৃতিক সৌন্দৰ্য। This is Bhutan border. এয়া ৰাতিপুৱা প্ৰায় 8 বাজিছে আৰু 8 বজাৰ দৃশ্য এয়া দাৰাগাঁও। Look at this, beautiful.